বলক, মই আজি দিল্লী এৰ' চিটি আপোনালোকক দেখাম। বলক, আপোনালোকক দিল্লী এৰ' চিটি দেখাই আছোঁ। আজি গোটেই ধুনীয়াকৈ ভালকৈ দেখাই আছোঁ। এখন হৈছে আলফ্ট হোটেল, দিল্লীৰ সবচে ডাঙৰ হোটেল এখন। আগলৈ আৰু দেখাই আছোঁ, বলক। বাপ্পাৰে, বহুত ডাঙৰ হোটেল এখন চাওক। এলফ্ট হোটেল বহুত ডাঙৰ হয়। আগলৈ আৰু চাওক, আগলৈ বহুত হোটেল আছে ইয়াত। এই চাওক, বহুত ডাঙৰ ডাঙৰ হোটেল আছে। এইখন হোটেলৰ নাম কি লিখা আছে? একৰ হোটেলছ, একৰ হোটেলছ। বাপৰে, এইখন হোটেলৰ নাম হৈছে একৰ হোটেলছ, ওপৰত লিখা আছে। বহুত ধুনীয়া সুন্দৰ পৰিৱেশ চাওক, আপোনালোকে চাওক। দিল্লী এৰ' চিটি চাওক, বহুত ডাঙৰ এৰিয়া, বহুত ধুনীয়া ধুনীয়া বিল্ডিং আছে, বহুত ধুনীয়া ধুনীয়া হোটেল আছে ইয়াত চাওক। এইখন আগলৈ চাওক, এই চাওক। এয়া চাওক, যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব, লগতে শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব, লগতে বেল আইকনটো দবাই দিব, আগলৈ মোৰ ন'টিফিকেশ্যনবোৰ পাই থাকিবলৈ। আপোনালোকে মোৰ বেল আইকনটো দবাই দিব ছাবস্ক্ৰাইব কৰি। এতিয়া আগলৈ মোৰ যিমান ভিডিঅ' পঠিয়াওঁ, আপলোড কৰোঁ, নিউ ভিডিঅ' আপোনালোকে ন'টিফিকেশ্যন পাই থাকিব, তো ছাবস্ক্রাইব করে দিবলে একবারে না পাহরিব। দিল্লি এরো সিটি চাও, দিল্লি এরো সিটি চাও। বলক, এতিয়া আমি মই এতিয়া ৰুমলৈ যাওঁ, যিমানখিনি পাৰোঁ আপোনালোকক দেখাই আছোঁ। বলক, আগলৈ যাওঁ। আপোনালোকে কেতিয়াবা দিল্লীলৈ আহিলে মতে, যিসকলে এৰোপ্লেনত আহিব বিচাৰে, এৰোপ্লেনত আহিলে মতে এডোখৰ ডাইৰেক্ট এডোখৰ জেগাতে পাবহি। তো এবাৰ আহিব চাব, জেগাডোখৰ বহুত ধুনীয়া হয়, বহুত ডাঙৰ ডাঙৰ হোটেল আছে, বহুত সুন্দৰ পৰিৱেশ চাওকহি আপোনালোকেও। বহুত জেগা আছে ফুৰিবলৈও, সেই চাওক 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 নাচাওক, এই চাওক চাওক চাওক। ইয়াত ৰাস্তা ফ'ৰ লাইন ৰাস্তা আছে। তো বলক, আগলৈ আৰু দেখাইছোঁ আপোনালোকক। এই চাওক, এইখন আছে এলফ্ট হোটেল। আগলৈ আৰু বহুত হোটেল আছে ইয়াত, দেখিছে আপোনালোকে। বলক, দেখাইছোঁ আপোনালোকক আগলৈ। এইখন হৈছে আগলৈ IBIS হোটেল। বলক, আৰু আগলৈ দেখাইছোঁ, এইটো হৈছে বেংক, হয় কটক বেংক, কটক বেংক যিহেতু। চাওক, আৰু ফুলগছৰ লাইন দেখিছে নাই, ফুলগছ ইমান ধুনীয়াকৈ সজাই থৈছে চাওক আপোনালোকে, ইমান ধুনীয়া পৰিৱেশ চাওক।
এয়াই আছে দিল্লী এয়ারস্টে। চাও না, চাও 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 চাও, ইয়ে ফুল গছ কি মজা কাটি থৈছে, মজাকে লাইনিং বনাই থৈছে, কি ধুনীয়াকে কলম দি থৈছে, দেখিবলৈ বহুত ধুনীয়া লাগিছে। চাওক আগলৈ চাওক, আৰু হোটেল বহুত হোটেল আছে ইয়াত, বহুত ডাঙৰ ডাঙৰ ফাইভ ষ্টাৰ হোটেল আছে। তো দেখাইছোঁ আপোনালোকক আগলৈ আৰু কিমান কিমান হোটেল আছে। আছে মিনিমাম ইয়াত হোটেল 14-15-16খনমান আছে চাগে হোটেল, বেছি হ'লেও কম নহয় চাগে। জাষ্ট মই অনুমান কৰিছোঁ, আপোনালোকক অনুমান কৰি গৈছোঁ, 15-16খন হোটেল থাকিব লাগে। এয়া চাওক, মই এতিয়া ৰাস্তাটো ক্ৰছ কৰিছোঁ, নিজৰ চাইডলৈ যাওঁ ব্লগ আগলৈ আৰু আপোনালোকক দেখাইছোঁ ইণ্ডিয়াৰ দিল্লী এয়াৰপৰ্ট। বলক আগলে আৰু দেখাইছোঁ আপোনালোকক, বাপৰে চাওক ফুল গছ। আগলৈ আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, বলক আগলৈ আৰু অলপ গৈ আছোঁ। এইখন এখন হোটেল, কি হোটেল চাওক, বাপৰে বহুত ষ্টেক পায়। আৰু অলপ দেখাইছোঁ আপোনালোকক, এয়াই বলক, এই হৈছে ইণ্ডিয়া এয়াৰপৰ্ট। বহুত ডাঙৰ এৰিয়া হয়, বহুত ডাঙৰ চহৰ হয়, আহিব আপোনালোকৰ এবাৰ ফুৰিবলৈ। ইয়াত পুলিচ এটাই মোক ছিকিউৰিটি গাৰ্ডে ক'লে কি ইয়াত বিল্ডিং ভিডিঅ' নট এলাউড। তো অলপ আগলৈ আৰু অলপ দেখাওঁ, মই বেছি নেদেখাওঁ, কাৰণ ইয়াত বিল্ডিং ভিডিঅ' নট এলাউড বুলি কৈছে। তো মই আৰু আপোনালোকক দেখাব নোৱাৰিম, অলপেই দেখাওঁ আৰু ৰাস্তা চাওক। তো বিল্ডিং মই দেখাব নোৱাৰিম ভালকৈ, আপোনালোকক হোটেলৰ বিল্ডিং ভালকৈ দেখাব নোৱাৰিম, ইয়াত বিল্ডিং ভিডিঅ' নট এলাউড বুলি কৈছে। চাওক, বাই বাই, আজিলৈ ভিডিঅ' ইমানতে, বাই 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 ফ্ৰেণ্ডছ, বাই, ভিডিঅ' ইমানতে সামৰণি আজি, বাই বাই। যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবলৈ একেবাৰে নাপাহৰিব। বাই বাই ফ্ৰেণ্ডছ।